কনমানিগৰাকীৰ নাম পূৰ্ভিক প্ৰিয়ানুজ বৰুৱা। পাঁচ বছৰীয়া পূৰ্ভিকৰ খেল দেখি আপুনিও আচৰিত নোহোৱাকৈ থাকিব নোৱাৰে। এক কথাত যেন এটি ক্ৰিকেট বিস্ময় পূৰ্ভিক প্ৰিয়ানুজ বৰুৱা। পূৰ্ভিকৰ বেটিং বলিঙৰ দক্ষতা দেখিলে মুগ্ধ হ'ব আপুনিও। কণমানি পূৰ্ভিকৰ হাতত আছে যেন ক্ৰিকেটৰ যাদু। কোন ক্লাছত পঢ়ি আছে? কেতিয়াৰ পৰা এনেকে তুমি খেলিছা? দৰং জিলাৰ চিপাঝাৰৰ দুনীৰ নিকটৱৰ্তী হৰিপুৰ গাঁৱৰ কণমানী ছাত্ৰ পূৰ্ভিক প্ৰিয়ানুজ বৰুৱা। প্ৰায় তিনি বছৰ বয়সৰ পৰাই ক্ৰিকেট খেলৰ প্ৰতি আকৰ্ষিত পূৰ্ভিক। পাঁচ বছৰ বয়সতে কণমানীগৰাকীৰ বেটিঙেই চাব নে বলিং চাব? পূৰ্ভিকৰ বেটিঙৰ দক্ষতা আৰু বলিং কৰাৰ কৌশলে আকৰ্ষণ কৰিছে সকলোকে। ক্ৰিকেট প্ৰিয় পূৰ্ভিকৰ ঘৰৰ চোতালখনেই এতিয়া কণমানীটোৰ বাবে হৈ পৰিছে এখন খেলপথাৰ। কণমানী পূৰ্ভিকৰ প্ৰিয় খেলুৱৈ বিৰাট কোহলি। সেয়ে ডাঙৰ হলে বিৰাট কোহলিৰ দৰে খেলুৱৈ হোৱাৰ মন পূৰ্ভিক প্ৰিয়ানুজৰ। কোন খেলুৱৈ বেছি ভাল লাগে তোমাৰ? বিৰাট কোহলি, ৰোহিত শৰ্মা আৰু ইয়ং বৰা। বোলিং বোলিং কাৰ ভাল লাগে? বোলিং বুমৰাৰ। তাৰ নিচিনা হ'ব বিচাৰা তুমি? পূৰ্ভিকৰ আগ্ৰহ দেখি পিতৃ জিতেন বৰুৱাই ক্ৰিকেটৰ সকলো সামগ্ৰী আনি দিছে, লগতে ইউটিউবৰ ভিডিঅ' চাই ক্ৰিকেটৰ প্ৰশিক্ষণ দিছে। পিতৃৰ মন পুত্ৰক এগৰাকী ভাল ক্ৰিকেটাৰ বনোৱা। তেখেতৰ নিজৰো খুব ৰাপ আছে আৰু তেওঁৰ ৰাপটো দেখি মই ইউটিউবত অকণমান ভিডিঅ' চাওঁ আৰু আবেলি সময়ত ল'ৰাজন অকণমান সময় দিবৰ কাৰণে চেষ্টা কৰোঁ। সি নিজাকৈ কেইটামান বলিং টিপছ সি নিজাকৈ উলিয়াই লয় আৰু সেইখিনি সি এপ্লাই কৰিব ইচ্ছা কৰে। ঘৰৰ চোতালতে ককাক দেউতাকৰ লগত ক্ৰিকেট খেলে প্ৰিয়ানুজে। নাতিয়েকৰ প্ৰতিভা দেখি সুখী ককাক। সময়টো পৰিল তেওঁলোকৰ মোবাইলৰ যুগত, গতিকে সেইটো আমি হেৰি কৰিলোঁ আৰু মাকো যিহেতু শিক্ষিতা গতিকে তেওঁ এই খেলা ধূলাৰ প্ৰতি তেওঁক যথেষ্টখিনি আগবঢ়াই নিয়াত সহায় সহযোগ কৰিছে। কেৱল খেলাই নহয় ভাৰতীয় ক্ৰিকেট দলৰ খেলুৱৈসকলৰ নামো ভালকৈ জানে কণমানীটোৱে। ক্ৰিকেটাৰ নাম জানা নে তুমি খেলুৱৈ? বুমৰা, বিৰাট কোহলি, ৰোহিত শৰ্মা, জাদেজা, ইয়ং পৰাগ। এল কে জি শ্ৰেণীৰ ছাত্ৰ প্ৰিয়ানুজক ক্ৰিকেটৰ উন্নত প্ৰশিক্ষণৰ চিন্তা কৰিছে পিতৃ মাতৃয়ে। ভালদৰে প্ৰশিক্ষণ দিলে এগৰাকী ভাল ক্ৰিকেটাৰ হ'ব বুলি আশাবাদী পিতৃ মাতৃ। সি প্ৰায় ডেৰ দুমান বজাত স্কুলৰ পৰা আহি পায়। আহি পোৱাৰ পিছতে সি কাপোৰযোৰ চেঞ্জ কৰিয়ে সি বেট আৰু বল লৈ আৰম্ভ কৰে আৰু ঘৰতে। দেউতাক ককাক নাথাকিলেতো তেওঁৰ লগত সহযোগ কৰিব লগা হয়। যিটো বয়সত অধিকাংশ শিশু মোবাইলত ব্যস্ত হৈ থকা দেখা যায়, সেই বয়সত শিশুটিয়ে হাতত বল আৰু বেট লৈ অনুশীলনত ব্যস্ত থাকে চোতালত। পূৰ্ভিকৰ দক্ষতা দেখিলে অনুমান কৰিব পাৰি যে সঠিক প্ৰশিক্ষণ আৰু পৰামৰ্শ পালে কণমানীটোৱে ভৱিষ্যতে উজ্বলাব পাৰিব দেশৰ নাম। কণমানী পূৰ্ভিকলৈ থাকিল আমাৰ অযুত শুভকামনা। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।